আৰু ঠিক তেনে সময়তে কবিতাই মোক বিচাৰি আহিছিল। মই নাজানো, নাজানো ক'ৰ পৰা আহিছিল, শীতৰ কুঁৱলীৰ মাজেদি নে নদীৰ পানীৰ পৰা, মই নাজানো কেনেকৈ আৰু কেতিয়া। সি কোনো উৰি অহা কণ্ঠ নাছিল, নিশব্দতাৰ মাজেদিও অহা নাছিল, নিশাটোৰ ডালপাতবোৰ আৰু অন্যবোৰৰ মাজৰ পৰা হঠাতে জুইৰ সুহুৱনিৰ মাজেৰে অকলশৰে দূৰৰ আলিবাটৰ পৰা মোক মাতিছিল। আছিলে কবয়ভিন, কিনো কওঁ, একো ভাবি পোৱা নাছিল, মুখৰ পৰা কোনো শব্দ ওলোৱা নাছিল, চকুযোৰা অন্ধ হৈ পৰিছিল। কিবা এটাই যেন আত্মাটোক খুন্দিয়াই গৈছিল, এক উত্তেজনা, পাহৰি যোৱা এযোৰ ডেউকা। নিজেই বিচাৰিছিলো সেই জুইকুৰাৰ সমাধান আৰু লিখি পেলাইছিলো প্ৰথম শাৰীটো, এটা নিস্তেজ শাৰী, দুৰ্বল, অৰ্থহীন, সম্পূৰ্ণ আবুল তাবুল এটা নিস্তেজ শাৰী। জানো বুলি ভবা যিজনৰ একোৱেই জ্ঞান নাছিল, আৰু দেখিলো আকাশখন যেন হঠাতে খোল খাই গ'ল, তৰাবোৰ উজান ভাতি কৰি থকা পথাৰবোৰ, বিদীৰ্ণ আন্ধাৰবোৰ কাঁড়েৰে জুইৰে ফুলেৰে ফুটা ফুটা হৈ পৰিল, নিশাৰ এন্ধাৰ আৰু সমগ্ৰ বিশ্ব ব্ৰহ্মাণ্ড। আৰু মই নিশকটীয়া প্ৰাণীয়ে যেন তৰাবোৰৰ মাজৰ খালীবোৰ বিষাই মতলীয়া হৈ পৰিছো, আৰু ৰহস্যময় ছবিবোৰ অনুভৱ কৰি কৰি এক অটল তলিৰ সতে পান খাই পৰিছো, তৰাবোৰৰ লগে লগে গৈ আছো, আৰু হৃদয়খন মুকলি হৈ বতাহৰ সতে ওলাই আহিছে।